আকৌ যাবলৈ ওলাইছোঁ এটা পিকনিকত। আচলতে এওঁলোকৰ অফিচৰ পৰা সৰু সৰুকৈ কিছুমান পিকনিক হৈ আছে আৰু ফেমিলি পিকনিক আমাক বিচাৰি দিয়ে, সেইকাৰণে যাবলগীয়া হৈ যায়। আৰু সঁচা কথা ক'বলৈ গ'লে বেয়া নাপাওঁ বাৰু। এয়া আমি যাওঁতে ৰাস্তাৰ পৰা মাংসখিনি লৈ গ'লোঁ, এইখিনিতে বৰ ধুনীয়া মাংস কাটে। আৰু অলপ দূৰ আহি পেলাই আমি পাই গ'লোঁ আমাৰ স্পটটো। বেছি দূৰলৈ যোৱা নাই, ওচৰতে কৰিছোঁ নদীখনৰ পাৰত। বিৰাট ধুনীয়া জেগাখিনি, চাফ চিকুণ। আচলতে ফুৰা চকা কৰি ল'বলৈ এইকেইটা দিনেই, নহ'লে যিডালহে গৰম পৰে বাহিৰলৈ ওলাই যোৱাটো ভাবিবই নোৱাৰি। সেইকাৰণে চাঞ্চবোৰ এৰা নাই আৰু। বস্তুখিনি যা যোগাৰ কৰে মানে অকণমান বহি ল'লোঁ আৰু আদি আনছি। সিহঁতেতো পানী দেখি পগলা হৈ গৈছে, সিহঁত চিধা পানীত নামিব লাগে, কিন্তু বতৰটো অকণমান ঠাণ্ডা আজি। ফিৰফিৰিয়া বতাহ এটাও দি আছিলে, সেইকাৰণে পানীত নামিবলৈ দিয়া নাই। যিমান সময় পাৰোঁ সিহঁতক ৰাখি আছোঁ, পিছত কিন্তু নোৱাৰিলোঁ, সিহঁত পানীত নামিলেই। ব্ৰেকফাষ্টটো কৰি পেলাই ভাবিলোঁ যে আমি কমলাখিনি ধুনীয়াকৈ কাটোঁ, কাৰণ ৰ'দত তেনেকৈ কমলাটো ধনিয়া চনিয়া দি কাটি খাই পেলাই বিৰাট ভাল লাগে। আৰু আমি কিজনী লাগি গ'লোঁ। ঘৰত কমলা আনি থোৱা থাকে যদিও এলাহতে এনেকৈ খাম খাম বুলি খোৱাই নাযায়। এনেকৈ যেতিয়াই লগ পাওঁ একদম খাই লওঁ আৰু। নিমখ জলকীয়া ধনিয়া সানি কি যে টেষ্টি নহয়। সঁচা কথা ক'বচোন, কাৰ কাৰ জিভা পানী পৰিছে বাৰু কমেণ্টত লিখিব দেই। ইমান ফূৰ্তি কৰি আছিলোঁ, কিন্তু মোৰ লগত কি ঘটনা ঘটিল চাওকচোন। ইয়াত দেখিছে চেণ্ডেলযোৰৰ হাতা এৰি ফিটা ছিগি মোৰ অৱস্থা নাই, টিপি টিপি যেনে তেনেহে খোজকাঢ়ি আছোঁ। বাৰু বলক বলক, খানা কিমান দূৰ হৈছে চাওঁগৈ। এয়া মিক্সড ভেজ হৈ গ'ল, আৰু বাকী কি কি হৈছে এবাৰ চাই লওঁ বলক। আচলতে পানী যেনেকৈ খোজকাঢ়ি বিৰাট ভাল লাগে, এইটো এটা মেডিটেশ্যন। আৰু পানীৰ তলটো চাই চাই ইমান সময় যে খোজকাঢ়ি থাকিলোঁ নহয়। আৰু ল'ৰাই অকণমান ভয় কৰে পানীত নামিবলৈ, সেই যে চুইমিং পুলত যে পৰিছিলে তেতিয়াবা তাইৰ ভয়টো সোমাই গ'ল। কিন্তু জোৰ জবৰদস্তি দেউতাকে ময়ে তাক অকণ পানীত খোজকঢ়ালোঁ আৰু মই ধৰিলোঁ এইটো কি চাওকচোন, অকণমান সৰু টিকলা মাছ এটা। ইমান আই পৰিয়ে গ'ল, কিন্তু দেৱজিতে আকৌ ধৰিলে বাৰু মাছটো। সৰু সৰু মাছ কিছুমান ঘূৰি ফুৰিছিলে নদীখনত। এতিয়া আকৌ এবাৰ চাওঁগৈ খানা কিমান আগবাঢ়িছে। মোৰ কষ্ট সহিব নোৱাৰি
বেচেৰাই কোনপাকতনো ওলাই গৈ মোলে চেণ্ডেল এযোৰ কিনি আনিলে মই গমেই নাপালোঁ। সঁচাকৈ বিৰাট ভাল লাগিল, এনেকুৱা সৰু সৰু কথাবোৰে মনত তেওঁৰ প্ৰতি মোৰ মৰম বা শ্ৰদ্ধা সঁচাকৈ দুগুণে বঢ়াই তোলে। আৰু এইটো তেওঁক মেডেল আহি পিন্ধাইছেহি, মাছ এটা চাওকচোন বাৰু। ফাইনেলি মোৰ এতিয়া অকণমান ভাল লাগিছে, নহ'লে এনেকৈ টিপি টিপি খোজকাঢ়ি থকাটো সম্ভৱ নহয় দেই এনেকুৱা পিকনিক প্লেচত। আৰু আমাৰ খানা হৈ গ'ল, অকণমান ময়ো বিলোৱা মেলাত সহায় কৰি দিলোঁ। মজা আছে, খানাটো খাই মেলি ল'লোঁ আৰু এতিয়া সেই আগৰ পিকনিকটোত দেখুৱাৰ দৰে গোটেই বস্তুবিলাক যিমান লেতেৰাবিলাক কৰিছিলোঁ ধুনীয়াকৈ জুইত জ্বলাই ইয়াতে আমি জ্বলাই থৈ আহিলোঁ। আৰু ভিডিঅ'টো চাই যদি ভাল লাগিল লাইক কৰিব, কমেণ্ট কৰিব, শ্বেয়াৰ কৰিব, নতুনকৈ কোনোবাই চাইছে যদি চেনেলটো ছাবস্ক্ৰাইব কৰিব। তেতিয়াহ'লে আমি এতিয়া ঘৰলৈ যাওঁ, বাই বাই।